मौका। ককা ও মাজনী সাকেট দিবলৈ তেলকন আনিছিলো। ও আহা আহা, আজিও কিবা পৰীক্ষা আছে নেকি? নাই নাই ককা, আজি এনেই আহিছো। ঠিক আছে হ'ব, সেৱাটালৈ যাবতে মাজনী, মই তুমি অনা তেলকণৰে বন্তি ঘৰ জ্বলাই আছো, আনা। মোৰ কথাবোৰ কমপ্লিট নুশুনাকৈ তুমি কিয় আৰগিউ কৰি আছা? ইয়াৰ পিছত শুনিবলৈ কবলৈ বাকী কি থাকিল? মই ইমানো মূৰ্খ নহয় যে। আৰে তুমি মূৰ্খ কেনেকৈ হবা, তুমিতো মহাজ্ঞানী। মূৰ্খটো মইহে, তোমাৰ মুখখন দেখিয়ে গোটেই লাইফটো বৰবাদ কৰি দিলোঁ। মই কি তোমাৰ হাত ভৰি বান্ধি থৈছো নেকি? ডিভৰ্চ অপশ্যনটো আছে দেখোন। ডিভৰ্চ অনলি এটা অপশ্যন নহয়তো, তাৰ পিছত কৰিবলগীয়া আৰু বহুত ক্ৰাইটেৰিয়া থাকে। এক্স্যাক্টলি, সিধা সিধি নোকোৱা কিয়? গোচৰ দিবলৈ একো ইচ্যু নাই বুলি। অ' প্লিজ, মেণ্টেল টৰ্চাৰতকৈ আৰু কি ডাঙৰ ইচ্যু হ'ব পাৰে? যিটো তুমি মোক দি আছা তাতকৈ বহু গুণেই কম। বিষ্ণু নাৰায়ণ নমস্তুতি নমো নম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম নাজানো না জানো হবি খরজন পূজা মন্ত্র না জানো কিঞ্চিত। এ হব গোটেই পৃথিবী সাক্ষী, বকনে তোমাকে উপর কোনো যাবই নোৱাৰে। কার কারণে বকিবলে বাধ্য হৈছো? মই কিবা পাগল নেকি এনে বকিবলে? আরে তুমি কেনেকৈ পাগল হবা, পাগল তো মইহে। সিলেকশন চোৱা না। আরে তোমার হয়েছে কি? রবাসুন তোমার হয়েছে কি? তোমার মূর বাহিরে গোটেই পৃথিবীখনের কারণে সময় আছে। আরে কি হয়েছে খোলাখুলিকে কোয়া না। কিয় কালি গৈছিল নহয় জ্যোৎস্নার লগত? ও তুমি হেতু কথা কারণে এনেকে আছা? তাকে সিধা সিধিকে কই দিলে হল, রাতিপুৱাৰ পৰা চালে বেড়ে কোবাই আছা যে। আর জ্যোৎস্নার লগত মই অফিসর কামতহে গৈছিলো। হ'ব দিয়া, চৰি ক'ব নালাগে, ভুলটো মোৰো আছে, ৰাতিপুৱাৰ পৰা ময়ো গালি পাৰি আছোঁ। কৃপাৰ সাগৰ দৈৱকে নন্দন কৰিও মনৰ কাম ভকতৰ সংসদানুগোচক মুখে তোৱা গণনা মুখে তোৱা গণনা কৃষ্ণ নমো নমো নাৰায়ণ প্ৰসন্ন হৈও কহৰি কৰিও কওঁ মায়াত নিত্যান আপোনাৰ মহিমা আপুনি বেকত কৰি জীৱক কৰা পৰিত্ৰাণ জীৱক কৰা হয় প্ৰভু। আজি সেৱকীয়ে চাকি বন্তি আগবঢ়াই তেখেতৰ মনোবাঞ্ছা পূৰণৰ কাৰণে, তেখেতে কিবা মনত আশা কৰিছে সেই আশা পূৰণৰ কাৰণে আপোনাৰ শ্ৰীচৰণত এগছি বন্তি জ্বলাই পেলাই তেখেতে আশা কৰিছে, সেই আশা যেতিয়া সম্পূৰ্ণ পূৰা কৰিব লাগে, এইখিনিয়ে প্ৰাৰ্থনা। কৃষ্ণ কৃষ্ণ অ' হৰি অ' ৰাম কৃষ্ণ। আৰু কিমান কাজিয়া কৰা মোৰ লগত, তুমি গেছটো খুলি আহিলা নেকি? অফিস তুমিহে দেরি করে আছা।
কালি ভাগত পাছলৈ তোমালোকৰ কোনো নাহিল? কালি ৰাতি আহি পাওঁতে আমাৰ বহুত দেৰি হ'ল ককা। ঠিক আছে, তোমালোকৰ কাৰণে প্ৰসাদ আছে, লৈ যাবা। ঠিক আছে ককা। নামঘৰলৈ গৈছিলি হবলা? কিয় যাব নাপায়? নহয়, আনদিনা নাযাওঁ যে, সেইকাৰণে সুধিলোঁ। হ'ব হ'ব, বেছি কৰিব নালাগে, ককাই প্ৰসাদ দি পঠিয়াইছিল। আরে কলটো লৈ গলি যে, আৰু দেচোন দে, নিদিও অলপটো দে। না, মই যে বিৰাট ভাল পাওঁ, কলে হ'ব নেকি? নিদিওটো লা লা, নহলে মই মুখ লাগি মৰিম। ও মুলে আছে নে চেচে? আছে আছে, লোৱা এইটো, লোৱা গোটেইখিনি মোৰ নে? আজি যদি নিনিয়া নহয় কিন্তু।